নমস্কাৰ সকলোকে, আকৌ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকক মই দুজন মিচিং যোৱা দেখাব লৈছোঁ। চাওঁচোন আহক কেনেকুৱা লাগে, যদিহে ভাল লাগে প্লিজ চেনেলটো লাইক কৰিব, কমেণ্ট কৰিবলৈ চেষ্টা কৰিব। প্ৰথমতে দেখাওঁ এইযোৰ, এযোৰ ক'লা ৰঙৰ মিচিং যোৰা। এয়া চাওক কিমান ধুনীয়া দেখিবলৈ কাপোৰযোৰা। এইটো নতুন ডিজাইন হয়, পহিলাখিনি ইয়াতে দিয়া হৈছে নতুনকৈ। মই মেলি দেখাইছোঁ কাপোৰযোৰ আপোনালোকক, কেনেকুৱা লাগে প্লিজ আপোনালোকে কমেণ্টত জনাব। যদিহে লাগে স্ক্ৰীনশ্বট এটা লৈ ল'ব, আৰু মোৰ ইনষ্টাগ্ৰামতো আপোনালোকে ফ'ল' কৰিব পাৰে। তাতো গৈ পিনে আপোনালোকে মোক মেছেজ দিব পাৰে। এইযোৰ চাওকচোন কিমান ধুনীয়া কাপোৰ। এয়া চাওক ফুলখিনিয়ে কাপোৰযোৰ আৰু ধুনীয়াকৈ উজ্বলাই তুলিছে। যথেষ্ট আহল বহল দীঘল হয় কাপোৰযোৰ। এয়া চাওক ইয়াতে বগা, ৰঙা, সেউজীয়া, কমলা ৰঙৰ, হালধীয়া ৰঙৰ বুটা বচা হৈছে, আৰু সেইকেইটা ৰঙতেই এজনী এজনীকৈ পখিলা বনাই দিয়া হৈছে। মাজতো চাদৰখনত বুটা আছে এখন। যদিহে আপোনালোকক লাগে এয়া চাওক স্ক্ৰীনশ্বট মাৰি লওক, মোক হোৱাটছআপো কৰিব পাৰে, কণ্টেক্ট নাম্বাৰ মই দি থৈছোঁ স্ক্ৰীনত। এয়া চাওক কিমান ধুনীয়া কাপোৰযোৰা। মই মেখেলাখন দেখাইছোঁ আপোনালোকক, এখন চাওক কিমান ধুনীয়া মেখেলা, দীঘল, যথেষ্টখিনি দীঘল, আৰু কিমান ওপৰলৈকে ফুল আছে। চাদৰৰ আচলত থকা ফুলটোৱেই আছে মেখেলাটো। এয়া পখিলাকেইজনী খুব ধুনীয়া লাগিছে নহয়নে। এয়া চাওক ধুনীয়াকৈ বৰফি বনোৱা হৈছে এই বুটাখিনিয়ে এইযোৰ। যদিহে মোৰ ভিডিঅ'টো চাই ভাল লাগিছে প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিব, তেতিয়াহে মোৰ আৰু নতুন নতুন ভিডিঅ'বোৰ আপোনালোকে পাই থাকিব। যিহেতুকে আৰু ধুনীয়া ধুনীয়া কাপোৰ মই আপোনালোকৰ মাজলৈ লৈ আহিম। এইকেইটা হৈছে চাদৰৰ পটি, লগতে ব্লাউজৰ কাৰণে এটা পটি আছে, ইয়াতে সাতটা পটি আছে। এইকেইটা চব পটিকেইটাও যথেষ্ট ধুনীয়া। আৰু এইটো হৈছে ব্লাউজৰ পিচটো, ব্লাউজৰ পিচটো মেলি দেখাইছোঁ। এইটো যথেষ্ট ডাঙৰ হয়, এপাতলি মেখেলা, আপোনালোকে যেনেকুৱা ধৰণৰ ষ্টাইলত চিলাব পাৰে। আৰু এযোৰ দেখাওঁ, এইযোৰ হৈছে ৰঙা ৰঙৰ। এযোৰ এযোৰ মিচিং যোৰাই হয়। চাদৰখন মেলি দেখালে গম পাব এইখন, এই কাপোৰযোৰ আচলতে গেৰু ডিজাইনৰ হয়। এয়া চাওক গোল্ডেন কালাৰটো কিমান ধুনীয়া লাগিছে চাওকচোন কাপোৰযোৰ। তাতে বগা, নীলা বুটা দিয়া হৈছে, ক'লা বুটা দিয়া হৈছে। এয়া চাওক এইটো আচলটো, আপোনালোকে স্ক্ৰীনশ্বট মাৰি লওক আৰু কমেণ্ট কৰিব মোক কেনেকুৱা লাগিছে। যদি আপোনালোকক লাগে তেতিয়াহ'লে মোৰ ইনষ্টাগ্ৰামতো আপোনালোকে মেছেজ কৰিব পাৰে, তাতে মই আপোনালোকক দামটো জনাই দিম। এয়া চাওক দুডাল দুহাৰিকৈ এই বুটা দিয়া হৈছে। মেখেলাখনো আপোনালোকক মই দেখাই দিছোঁ, এখন মেখেলাখন যথেষ্ট আহল বহল এইযোৰ কাপোৰো, দীঘলো হয়। এয়া চাওক কিমান ধুনীয়া, আৰু ৰঙা কালাৰটো যে কিমান ধুনীয়া, একদম উজ্জ্বল কালাৰ। তাতে ফুলখিনিয়ে আৰু কাপোৰযোৰ উজ্জ্বল কৰি তুলিছে। এয়া চাওক আপোনালোকে একদম বিহুৰ ফাংচন চাবলৈ এইবোৰ কাপোৰ পিন্ধি যাব পাৰে আৰু। গতিকে যদিহে আপোনালোকে বিচাৰে তেতিয়াহ'লে মোক মেছেজ কৰিব, কাপোৰযোৰ স্ক্ৰীনশ্বট মাৰি ৰাখক। এইকেইটা হৈছে পটিকেইটা, ইয়াতে সাতটা পটি দিয়া আছে, ব্লাউজৰ কাৰণে এটা পটি দিয়া আছে। পটিকেইটাও যথেষ্ট ধুনীয়া, মানে পটি যিকেইটা বচা হৈছে ফুল সেইকেইটাও ধুনীয়া। চাওক ফুল নহয় আচলতে, এইকেইটা পাহাৰ ডিজাইনত বনোৱা হৈছে। এয়া এইটো হৈছে ব্লাউজৰ পিচটো, এইটো যথেষ্ট ডাঙৰ ব্লাউজৰ পিচটো। আপোনালোকে যেনেকুৱা মানে মনে বিচৰা ধৰণে ব্লাউজটো আপোনালোকে চিলাই দিব পাৰে। যদিহে মোৰ চেনেলটো ভাল লাগিলে